নমস্কার, মই নয়নজ্যোতি সিংহ। এক্সাম ইনচাইট চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম চাইনিজ কোডিঙৰ ওপৰত। ইয়াৰ আগতে ৰিজনিং আৰু কোৱান্টিটিভ এবিলিটিৰ লগতে অসম ৰিলেটেড এম চি কিউৰ কিছুমান ভিডিঅ' আপলোড কৰা হৈছে, সেইবোৰ যদি আপোনালোকে চোৱা নাই তেনেহ'লে চাই ল'ব, লিংকবোৰ ডিছক্ৰিপশ্যনত দিয়া আছে। ভিডিঅ'বোৰ যদি ভাল পায় লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ইয়াতে প্ৰথমতে লৈছোঁ, ইন এ চাৰ্টেন কোড লেংগুৱেজ আই টি পি আই টি এছ আই টি মিনছ আই এম বয়, আই টি এন আই টি এছ আই টি মিনছ আই এম গাৰ্ল, হুইচ অফ দ্য ফলোয়িং মিনছ গাৰ্ল। এটা নিৰ্দিষ্ট কোডত আই টি পি আই টি এছ আই টি অৰ্থ হ'ল আই এম বয়, আৰু আই টি এন আই টি এছ আই টি মানে হ'ল আই এম গাৰ্ল। তলৰ কোনটো অৰ্থ গাৰ্ল, এতিয়া গাৰ্লৰ অৰ্থটো কি হ'ব সেইটো ওলাব লাগে। ইয়াতে যদি আমি চাওঁ তেনেহ'লে দেখিম ইয়াতেও কি কমন আছে, আই টি কমন আছে, ইয়াতেও আই টি কমন আছে, আৰু ইয়াতেও এছ আই টি আছে, ইয়াতেও এছ আই টি আছে। তেনেহ'লে ইয়াতে কি কি কমন আছে, আই এম আছে, ইয়াতে আছে, ইয়াতেও আছে আই এম, মানে আই এমৰ কাৰণে হৈ যাব আই টি এছ আই টি, আৰু গাৰ্লছৰ কাৰণে হৈ যাব এন আই টি, আৰু বয়ছৰ কাৰণে কি হ'ব, বয়ছৰ কাৰণে হৈ যাব পি আই টি। আমাক গাৰ্লছৰটো ল'ব দিছে, গাৰ্লছৰ কাৰণে কি হ'ব এন আই টি, বুজি পাইছে কেনেকৈ হৈছে। এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ, ইন এ চাৰ্টেন কোড লেংগুৱেজ 786 মিনছ ষ্টাডি ভেৰি হাৰ্ড, 958 মিনছ হাৰ্ড ৱৰ্ক পেজ, 645 মিনছ ষ্টাডি এণ্ড ৱৰ্ক, হুইচ অফ দ্য ফলোয়িং মিনচ ভেৰি। এটা নিৰ্দিষ্ট কোডত 786ৰ অৰ্থ হ'ল ষ্টাডি ভেৰি হাৰ্ড, আৰু 958ৰ মানে হ'ল হাৰ্ড ৱৰ্ক পেজ, আৰু 645ৰ অৰ্থ হ'ল ষ্টাডি এণ্ড ৱৰ্ক। এতিয়া তলৰ কণ্ঠৰ অৰ্থ অতি, মানে ভেৰিৰ অৰ্থটো সুধিছে, ভি ই ৱাই, ভেৰি, ভেৰিৰ কাৰণে কোনটো কোড হ'ব সেইটো ওলাব লাগিব। আমি ইয়াতে চাওঁ প্ৰথম দুটাত কি কমন আছে, প্ৰথম দুটাত এইট কমন আছে, ইয়াতেও এইট আছে, ইয়াতে 786 আছে, ইয়াতে এইট আছে, ইয়াতে আছে 958, ইয়াতেও এইট কমন আছে। তেনেহ'লে আমাৰ কাৰণে কোনটো কমন হ'ব, ইয়াতে আছে ষ্টাডি ভেৰি হাৰ্ড, আৰু ইয়াতে আছে হাৰ্ড ৱৰ্ক পেজ, ইয়াতেও হাৰ্ড আছে, আগৰ চেণ্টেঞ্চটোতো কি আছে, হাৰ্ড আছে, মানে হাৰ্টৰ কাৰণে কোডটো হৈ যাব এইট। এতিয়া তাৰপিছত কি দিছে, ষ্টাডি এণ্ড ৱৰ্ক, এই দুটাৰ কাৰণে কি আছে, 645, ইয়াতে ইয়াতে 6 আছে, ইয়াতেও 6 আছে, আৰু ইয়াতে কি কমন আছে, ষ্টাডি, ইয়াতেও ষ্টাডি কমন আছে। গতিকে আমাৰ থাকি গ'ল কি, 7, তেনেহ'লে ভেৰি ষ্টাডিৰ কাৰণে কিমান হৈ গ'ল, ষ্টাডিৰ কাৰণে 6, হাৰ্ডৰ কাৰণে 8, আৰু ভেৰিৰ কাৰণে কি হ'ব, তেনেহ'লে ভেৰিৰ কাৰণে হৈ যাব 7। গতিকে কোনটো অপশ্যন ৰাইট হ'ব, আমাৰ অপশ্যন এ, বুজি পাইছে কেনেকৈ হৈছে। এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ, ইন এ চাৰ্টেন কোড লেংগুৱেজ 318 মিনছ ৰান ভেৰি ফাৰ্ষ্ট, 289 means to run away and 97 means to see. What will be the code for see first? এটা নিৰ্দিষ্ট কোড ভাষা 318ৰ অৰ্থ ৰান ভেৰি ফাৰ্ষ্ট, 289 মানে টু ৰান এৱে, আৰু 97 মানে টু চি। এতিয়া চি ফাৰ্ষ্টৰ বাবে কোড কি হ'ব, ইয়াতে প্ৰথমটোত যদি চাওঁ আমি কি আছে, 318,
yate 8 ase aru yate second dot ase 2 8 9 yate 8 ase aru ei dutar majot ki ase prothom sentence to ase run very fast run very fast aru second to sentence ki ase to run away ei dutar majot common ki dekhisu ami yate run ase aru yate run ase gotike 8 hoi jabo runor karone runor karone hoi jabo 8 8 run aru yate ase 97 aru yate ase 289 yate 99 common ase yate 9 ase aru yate 9 ase aru ei duta sentence dot ki ase to run away aru yate ase to see mane 92 ki hor code hobo 92 hobo tour karone 2 etia 97 or karone asil 2 c tene hole c er karone ki hobo 7 c er karone hoye ase amar 7 7 or karone 7 to c etia hudise ama c first or karone ki hobo etia first or code to ki hobo hetu ami ulabo lagbo first or code to karone yate ase duta hobdo very aru first etia tar karone code dia ase amar 31 ei dutar eta hobo very karone hoy 3 hobo pare no hole 1 hobo pare kotike amar hoy 71 hobo answer no hole 73 hobo ten hole code kun duta hobo lage amar a aru b hobo lage ten hole kun tu hobo either a or b eta a no hole b eta hobo buji paise keneke hoise আপোনালোকৰ যদি কিবা ডাউট আছে কমেন্ট সেকশনত জনাব মই ডাউট বৰ ক্লিয়ার কৰিবলৈ চেষ্টা কৰিম ভিডিওটো হেকলৈ চাই থকাৰ বাবে ধন্যবাদ ভিডিওবোৰ যদি ভাল পাই লগৰ বন্ধু-বান্ধৱীৰ লগত শেয়ার কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি লব